Hello everyone, welcome back to the series of Class 11 Mathematics. This is part 9 of our topic-wise journey. I really hope that tomorrow already our agor part to saya hisa because we are building the concept step by step. And tomorrow eta part skip kora is like tomorrow movie ekhanot mid scene jump kori asa. But don't worry, jodi tomorrow miss korisa agor part 2, then pause this video. Agote hey part 2 saya ha aro concept khini ebar buji lua. Link tomorrow description or pin comment ot pai jaba and then come right back. আৰু যোনে আগৰ পাৰ্টটো অলৰেডি চাই আহিছা তেনেহলে লেটস কন্টিনিউ সো এগেইন আমি এটা পোলাৰ ৰিপ্ৰেজেন্টেশনৰ কোৱেশ্চন এটা পাইছো সো এতিয়া লাষ্ট কোৱেশ্চনটো আমাৰ বহুতখিনি কনফিউজিং কোৱেশ্চন আছিল সো তাৰ কম্পেৰিজনত এইটো কোৱেশ্চন বহুতখিনি ইজি হৈ যায় তো তোমালোকে চোৱা এইটো কোৱেশ্চন আমি কেনেকৈ সলভ কৰিম সো z ইকুৱেল টু 1 plus 7i divided by 2 minus i whole square আছে তাৰমানে এইটো মই ফাৰ্ষ্টতে a minus b whole square ফৰ্মুলাত ভাঙি লম মানে মুঠতে যিমান পাৰা হিমান সিম্পলিফাই কৰি লবা তোমালোকে এইটো হৈ যাব a square plus b square minus 2ab মানে এটো হৈ যাব 4i এটো পাম আমি 1 plus 7i divided by 4 minus 1 minus 4i এটো হল 1 plus 7i divided by 4 minus 1 হৈ গল 3 minus 4i এটা কি কৰিম আমি তো ডিনোমিনেটৰ ইৰেশনাল নাম্বাৰ না ৰাখো বা আমি ডিনোমিনেটৰ কমপ্লেক্স নাম্বাৰ না ৰাখো সো আমি কি কৰিম তাক ৰেশনালাইজ কৰিম মানে ইয়াতে কি হ'ব আমি কমপ্লেক্স নাম্বাৰটো আতৰাব ট্ৰাই কৰিম সো দিস ইজ 3 plus 4i কৰি দিও মই সব ফালে এন্ড দেন নিউমাৰেটৰত কি হৈ যাব মই এটো মাল্টিপ্লিকেশন ডাইৰেক্ট কৰিম তোমালোকে লাগা হলে এবাৰ নিজে কৰি চাবা সো ইয়াতে 3 1 is 3 plus 4i plus 21i আৰু ইফালে হৈ গল 28i square আৰু ডিনোমিনেটৰত কি হ'ব ডিনোমিনেটৰত হ'ব a square minus b square সো এটো পাম আমি 3 28i square মানে আছিল -1 সো এটো হৈ যাব -28 মই একেলগে লিখি দিছো আৰু ইয়াতে পাম এটো আমি 25i এটো হৈ যাব 9 minus 4i square মানে কিমান হ'ব 16i square হ'ব now i square মানে কি -1 সো এটো মই ডাইৰেক্টলি প্লাস লিখিব পাৰিম নে i square টো মই গুচাই দিছো সো এনেকে তোমালোকে মাজে মাজে অলপমান শৰ্টকাট মাৰিব পাৰা okay so 3 minus 28 মানে হল -25 plus 25i divided by 25 ইয়াক এতিয়া আমি বঢ়িয়াকে a plus ib ফৰ্মত লিখি লও আৰু তেতিয়া চাবা তোমালোকৰ এই কোৱেশ্চনটো একদম সিম্পল হৈ যাব সো এটো হৈ গল -25 by -25 plus 25 by 25i সো এটো পাই গলো আমি -1 plus i easy এতিয়া সোয়া এতিয়া আমি যেহেতু z টো একদম সিম্পলিফাইড ফৰ্মত পাই গলো মানে a plus ib ফৰ্মত পাই গলো এতিয়া আমি ইয়াক কি কৰিব পাৰিম মডুলাস উলাব পাৰিম সো এতিয়া আমি মডুলাস উলাম যে মডুলাস অফ z ইকুৱেল টু root over কিমান আছিল root over a square plus b square তাৰ মানে -i whole square plus 1 square so এটো আমি -1 square মানে কিমান 1 আকৌ 1 square মানে কিমান 1 and 1 plus 1 মানে 2 আমি তো মডুলাস অফ z পাই গলো কিমান root over 2 so সোয়া এটা মডুলাস অফ z পাই গলো তো এতিয়া আমি কি উলাম এতিয়া আমি থিটাৰ ভ্যালু উলাব লাগিব so আমি কি কৰিম let a equal to r cos theta and b equal to r sin theta so এটা সোয়া এর ভ্যালু কিমান আছে ইয়াতে এর ভ্যালু আছে -1 আর r মানে কি আছিল r মানে আছিল মডুলাস মানে root over 2 cos theta b এর ভ্যালু কি আছে ইয়াতে b এর ভ্যালু আছিল যে যেটো ইমাজিনারি পার্ট আছিল ইমাজিনারি পার্টত যেটো নাম্বার থাকে সো ইয়াতে কি আছে একো নাই মানে 1 আছে root over 2 sin theta so এটো আমাৰ হৈ যাব 1 by root over 2 equal to cos theta আৰু এটো পাম আমি 1 by root over 2 equal to sin theta so again আমাৰ same problem হৈছে যে ইয়াতে sin theta টো আছে পজিটিভত আৰু cos theta টো আছে নেগেটিভত আৰু আমাৰ কাৰণে কি হ'ব লাগিব আমাৰ কাৰণে থিটাৰ ভ্যালুটো সদায় সেম হ'ব লাগিব so মই কি কৰিম নেগেটিভ টো অলপ টাইমৰ কাৰণে ইগনোৰ কৰি এটো লিখিম cos pi by 4 because cos 45 degree মানে root over 2 আছিল 1 by root over 2 আছিলে আৰু ইয়াতো মই এটো কি লিখি দিম this is sin pi by 4 equal to sin theta
এতিয়া তোমালোকে কোৱা কোনটো কোৱাড্ৰেণ্টত সাইন পজিটিভ আৰু কস নিগেটিভ হয় সেইটো আছিল আমাৰ সেকেন্ড কোৱাড্ৰেণ্টত কেনেকৈ যাব পাৰি সেকেন্ড কোৱাড্ৰেণ্টত 180 ৰ পৰা মাইনাছ কৰি যাব পাৰি সো মই এটো লিখিব পাৰিম নে cos pi minus pi by 4 equal to cos theta so এটো কিমান পাম pi minus pi by 4 মানে নিউমাৰেটৰত হৈ যাব 3 pi by 4 তাৰ মানে এটো হৈ যাব cos 3 pi by 4 equal to cos theta আৰু সেম যেহেতু সাইনটো আমাৰ সেকেন্ড কোৱাড্ৰেণ্টত পজিটিভ সো আমি তাকো সেকেন্ড কোৱাড্ৰেণ্টত লৈ যাব পাৰিম কাৰণ তেতিয়াহে থিটাৰ ভ্যালুটো ইকুৱেল হ'ব equal to sin theta so yato pai golo ki ami sin 3 pi by 4 which is equal to sin theta I hope tumalake etu buji paisa moi to olopman separate kori diu nohote tumalake confuse hoi jaba so etia soa ami dui side ote theta value ki palo 3 pi by 4 palo so etia moi ami directly likhi dibo parim therefore z equal to r cos theta plus I sin theta আৰু r ৰ ভ্যালু কিমান আছিল r ৰ ভ্যালু আছিল √2 cos 3 pi by 4 plus I sin 3 pi by 4 আৰু এটো হৈ গল আমাৰ পোলাৰ ৰিপ্ৰেজেন্টেশন আমি পোলাৰ ৰিপ্ৰেজেন্টেশন ফৰ্মটো এখিনিতে হামৰিম এই টপিকটো বিকজ আমাৰ নেক্সট টপিক আছে কোৱাড্ৰেটিক ইকুৱেশ্যন সো এই ভিডিওটো আৰু দীঘল নকৰি আমি নেক্সট ভিডিওত চাম কোৱাড্ৰেটিক ইকুৱেশ্যন কেনেকৈ সলভ কৰি যেটো একদম সৰু টপিক আৰু বহুতখিনি ইজি টপিক আৰু তাৰ পিছত আমি কিন্তু এগেইন পোলাৰ ৰিপ্ৰেজেন্টেশন আৰু কমপ্লেক্স নাম্বাৰৰ এনেকুৱা বহুত ইম্পৰ্টেন্ট কোৱেশ্যন আছে যিবোৰ কোৱেশ্যন আমি ডিসকাস কৰিম সো আই উইল সি ইউ ইন দা নেক্সট ভিডিও যদি তুমি লাষ্টলৈ আছা দেন কংগ্ৰেচুলেশ্যন ইউ আৰ নট জাষ্ট ৱাচিং মেথ ইউ আৰ লেভেলিং আপ Leave a thumbs up in the comment section so that I know that you are the real one. আৰু এই ভিডিওটোৱে যদি তোমাক হেল্প কৰিছে তেনেহলে don't forget to give a like, subscribe to the channel and also share কৰিবা তোমাৰ ফ্ৰেণ্ডছৰ লগত যোনে মেথছত struggle কৰি আছে. See you in the next class. Until then, stay smart, stay sharp and stay ahead.